নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ সন্ধিয়া লাইফলৈ আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু আজি আমি লাইভটো এঘণ্টা আগত আহিছোঁ, বহুত সোনকালে আহিছোঁ। তথাপি যিসকলে লাইভত জইন হৈছে, প্লিজ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব আৰু পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ টচৰ যোৰা। ইয়াৰ দাম হ'ব 7,300 ৰুপিজ, লগতে ৰেডিটোৱে পাব 7,300 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টচৰ ধুনীয়া যোৰা। এইযোৰ হৈছে 50-50 যোৰা। এইযোৰ খুব সুন্দৰকৈ বনোৱা হৈছে। 50-50 ধুনীয়া যোৰা ল'ব পাৰিব 16,500 টকা, 16,500 ৰুপিজত ল'ব পাৰিব, 16,500 টকাত ল'ব পাৰিব এই 50-50 যোৰা। আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ খুবেই ধুনীয়া যোৰা। এইযোৰ ল'ব পাৰিব 7,500 টকা, লগতে ৰেডিটোৱে পাব 7,500 ৰুপিজত। খুব সুন্দৰকৈ ল'ব পাৰিব। আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708939, নম্বৰটোত কণ্টেক্ট কৰিব পাৰিব। এইযোৰ হৈছে খাদী কটনৰ যোৰা, একেবাৰে লাইট ৱেট, পিন্ধিবলৈ আৰাম পাব। ইয়াৰ দাম হ'ব 2,200 টকা, লগতে ৰেডিটোৱে পাব। এইযোৰ হৈছে কটন নুনিৰ খুবেই ধুনীয়া যোৰা। এইযোৰ ল'ব পাৰিব 2,300 টকা, 2,300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনিৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,300 টকা, লগতে খুব সুন্দৰকৈ ৰেডিটোৱে হৈ আছে, 2,300 টকাত ল'ব পাৰিব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে কটন নুনি হোৱাইটত, সৰু সৰু বিন্দি বুটা কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 2,300 টকা, 2,300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি ধুনীয়া যোৰা। এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা। ইয়াৰ দাম হ'ব 3,600 ৰুপিজ, লগতে ৰেডিটোৱে পাব 3,600 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন কেঁচাপাটৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, এইযোৰা ল'ব পাৰিব 1,800 টকা, 1,800 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ, অসমী সংঘৰ অপজিটত ল'ব পাৰিব। এইযোৰো হৈছে কটন কেঁচাপাটৰ, ইয়াৰ দাম হ'ব 3,600 টকা, লগতে ৰেডিটোৱে পাব। আৰু গুৱাহাটী এড্ৰেছটো হৈছে গুৱাহাটী বেলতলা ৱাইৰলেছ KFC অপজিটত ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচাপাটৰ, এইযোৰ কিন্তু একেবাৰে লাইট গ্ৰীণ কালাৰত খুব ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,600 টকা, লগতে ৰেডিটোৱে থাকিব। প্ৰীতি দেখা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,400 টকা, লগতে ৰেডিটোৱে পাব 2,400 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 2,300 টকা, 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538, এই নাম্বাৰটোত ভিডিঅ' কল কৰি চাব পাৰিব যিকোনো কাপোৰে। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,400 টকা, 2,400 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনিৰ ধুনীয়া যোৰা। এইযোৰ হৈছে খাদী কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2,200 টকা, 2,200 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই খাদী কটনৰ যোৰা। এইখন হৈছে পিয়ৰ টচৰ ছিংগুল মেখেলা, ইয়াতে মাজত বুটা নাপাব। এইখন মেখেলা ল'ব পাৰিব 2,800 টকা, লগতে চিলাই কৰি দিয়া হ'ব। আৰু লাইভত যিসকলে জইন হৈ আছে, প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এইখন হৈছে পিয়ৰ টচৰ ছিংগুল চাদৰ, এখন গেৰ কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে, 4,700 টকাৰ ৰেডিটোৱে থাকিব। এইখনো হৈছে পিয়ৰ টচৰ ছিংগুল মেখেলা, এখন মেখেলা ল'ব পাৰিব 2,850 টকা, লগতে চিলাই কৰি দিয়া হ'ব। মণিকা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এইখনো হৈছে পিয়ৰ নুনি ছিংগুল চাদৰ, এখন ল'ব পাৰিব 1,850 ৰুপিজ, লগতে ৰেডিটোৱে পাব।
এজু হৈছে সেমিনুনি জুড়া এজুর গেরো করে বনোয়া হয়েছে খুবই ধুনিয়া কই ইয়ার দাম হব 3800 রুপিস লগতে রেডি টু ওয়ে পাবো 3800 টাকাত খুব সুন্দর কই লব পারিব সেমিনুনি জুড়া এজুর হৈছে সেমিনুনি এজুর গেরো করে বনোয়া হয়েছে আর কাপুক এজুর খুবই ধুনিয়া কই রেডি করে থয়ে আছে ইয়ার দাম হব 3800 টাকা লগতে রেডি টু ওয়ে থাকিব 3800 রুপিস লব পারিব এজোর হয়েছে পিওর হোয়াইট রোসর জোড়া সেল বর্ডার করে ধুনিয়াক বনোয়া হয়েছে 7500 টাকার রেডি টু ওয়ে থাকিব টাকা লব পারিব কেঁচা পাটর সিঙ্গুল চাদর আছে নাকি জানাবচন আছে জানমনিবা ও জানালে কেঁচা পাটর যে সিঙ্গুল চাদর কেমন আছে দিবিচন আর এজোর হয়েছে কটন কেঁচা পাটর জোড়া এজোর সেল বর্ডার করে বনোয়া হয়েছে ইয়ার দাম হব 3600 রুপিস লগতে রেডি টু ওয়ে থাকিব এজোর হয়েছে পিওর টসর খুবই ধুনিয়া জোড়া ইয়ার দাম হব 8700 রুপিস লগতে রেডি টু ওয়ে পাব 8700 টাকাত খুব সুন্দর করে লব পারিব এই পিওর টসর ধুনিয়া জোড়া এজোর হয়েছে পিওর টসর জোড়া এজোর কাপড়জোর ছুটি আছে আমার নিচিনা চাপর ছুটি মানুষ হব এজোড়া লব পারিব 6000 রুপিস 6000 টাকাত খুব সুন্দর করে লব পারিব এই পিওর টসর জোড়া আর খুবই ধুনিয়া করে রেডিও করে থা আছে এজোর লব পারিব পিওর হোয়াইট টসর সেল বর্ডার করা হয়েছে ইয়ার দাম হব 7800 রুপিস লগতে রেডি টু ওয়ে থাকিব এজোর হয়েছে পিওর ডাই টসর জোড়া ইয়ার দাম হব 7500 টাকা লগতে রেডি টু ওয়ে থাকিব ব্ল্যাক কালারের নুনি কটন দেখাবা ব্ল্যাক কালারের নুনি কটন লওয়া হয়েছে বা দেখাম আর এজোর হয়েছে কটন পিওর ডাইটসর জোড়া এজোর সেল বর্ডার করে বনোয়া হয়েছে খুবই ধুনিয়াক ইয়ার দাম হব 8500 রুপিস লগতে রেডি টু ওয়ে পাব আর আমি এঘন্টা সোনকালে মানে এঘন্টার আগত হল লাইভটো আজি সোনকালে আহি দিলো তথাপি যিসকলে লাইভত জয়েন হব পৰা নাই আপোনালোকে লাইভটোৰ পাছতো ৰিভিউ কৰি চাই ল'ব আৰু যিসকলে জইন হৈ আছে প্লিজ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব এইযোৰ হৈছে পিয়ৰ টছৰ পাজকত বনোৱা হৈছে ইয়াৰ দাম হ'ব 7500 টকা অপৰ্ণা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ এখন হৈছে পিয়ৰ টছৰ ছিংগুল মেখেলা এখন মেখেলা ল'ব পাৰিব 3000 টকা লগতে চিলাই কৰি দিয়া হ'ব এখনো হৈছে পিয়ৰ টছৰ ছিংগুল মেখেলা এখন মেখেলা ল'ব পাৰিব 3000 টকা লগতে চিলাই কৰি দিয়া হ'ব ছিংগুল চাদৰ কটন উনি দেখাব আছে মন্দিৰাবা আৰু এখনো হৈছে পিয়ৰ টছৰ ছিংগুল মেখেলা এখন মেখেলা ল'ব পাৰিব 3000 ৰুপিস লগতে চিলাই কৰি দিয়া হ'ব এজোৰ হৈছে কটন উনি এজোৰ মেখেলাখন অকণমান হেভিকৈ বনোৱা হৈছে ফুলবোৰ ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু ওয়ে থাকিব মমি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এজোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা লাইট গ্ৰীণ কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 7300 টকা লগতে ৰেডি টু ওয়ে থাকিব ৰীতা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এজোৰ হৈছে ছেমিনুনিৰ খুবেই ধুনীয়া যোৰা ইয়াৰ দাম হ'ব 5300 টকা লগতে ৰেডি টু ওয়ে পাব 5300 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এই ছেমিনুনিৰ ধুনীয়া যোৰা এজোৰ হৈছে ছেমিনুনি এজোৰো খুব সুন্দৰকৈ ৰেডি টু ওয়ে হৈ আছে ইয়াৰ দাম হ'ব 5100 টকা লগতে ৰেডি টু ওয়ে পাব 5100 ৰুপিছত ল'ব পাৰিব সবিতা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ওয়ে পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া যোৰা আৰু এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ওয়ে পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া যোৰা এজোৰ হৈছে ছেমিনুনি এজোৰ ছেমিনুনি ন ইয়াৰ দাম হ'ব 4500 ৰুপিস লগতে ৰেডি টু ওয়ে পাব 4500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব ছেমিনুনিৰ ধুনীয়া যোৰা আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538 এই নাম্বাৰটোত ভিডিঅ' কল কৰি চাব পাৰিব এজোৰ হৈছে কটন নুনি 2300 টকাৰ ৰেডি টু ওৱে পাব আজিহে ভাল লাগিল ইমান দিনৰ পাছত লাইভ চাব পাৰিছোঁ থেংক ইউ অজন্তা বা গুড ইভিনিং আচলতে কি হয় আমাৰ লাইভটো 6টা চাৰে 6টা এনেকুৱা বজাত অহা হয় কিন্তু আজি সোনকালে আহিলোঁ আমি এজোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এজোৰা ল'ব পাৰিব
4,500 rupees logote ready to thakibo aji 11 12 joni staffor bitor okol 5 joni asu gotike bhabi life to hunkale hoy ajoi hoy thako ejuru cotton kesapator hoy year dam hobo 4,700 rupees logote ready to thakibo 4,700 taka lobo paribo ejuru hoyse cotton kesapator jura ejuru lobo paribo 3,300 rupees logote ready to pabo 3,300 taka khub sundor koi lobo paribo ए कॉटन कैसा पाटर ढूंढिया जुरा ए जुरो होए से कॉटन कैसा पाटर जुरा यार दाम हो बहुत 3,900 rupees लगा दे रेडी टू पावो 3,900 का खूब उन्होंने कोई लगा पाई बो अरु की बात जुरी इन्क्वायरी थके गुवाहाटी अमार आप लोग के 9101146547 नंबर जो गुवाहाटी हो तातो इन्क्वायरी कोई बो पाई बो এজুৰ হৈছে সেমিনোনে খুবই ধুনিয়া জোৰা এজুৰ ফিনিশিং খুবই ধুনিয়া কৈ কৰা হৈছে কাপোৰ অকমান হেভি কৈ বনোৱা হৈছে হোৱাইটৰ এজুৰা লব পাৰিব 6,500 rupees এজু হৈছে পিয়ৰ কটনৰ জোৰা ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডি টু পাব 2200 টকা খুব সুন্দৰ কৈ লব পাৰিব এই পিয়ৰ কটনৰ ধুনিয়া জোৰা এখন হৈছে পিয়ননি সিঙ্গল সাৰ ইয়াৰ দাম হ'ব 1850 rupees লগতে ৰেডি টু পাব 1850 টকা লব পাৰিব এখন হৈছে কেঁচা পাটৰ সাদৰ হয় ৰিহা কৰি লব পাৰিব বা উনি হিচাপে লব পাৰিব এখন লব পাৰিব 3,700 টকা এখনো কেঁচা পাটৰ হয় ইয়াৰ দাম হ'ব 3,700 rupees এখন হৈছে পিয়ননি সিঙ্গল সাদৰ এখন ৰেড পাৰি হয় এনে মুগা মেখেলাৰ লগত পিন্ধিলে ভাল পাব এখন লব পাৰিব 1850 লগতে ৰেডি টু থাকিব এখন হৈছে পিয়ৰ ড্ৰাই নুনি এখনো লব পাৰিব 1850 টকা লগতে দহি কৰি দিয়া হ'ব এজু হৈছে পিয়ৰ ডাই টছৰ জোৰা ইয়াৰ দাম হ'ব 7,800 rupees লগতে ৰেডি টু থাকিব 7,800 টকাত লব পাৰিব এই পিয়ৰ ডাই টছৰ খুবই ধুনীয়া জোৰা এজুৰ হৈছে সেমি নুনি এজুৰ খুবই ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 5,300 rupees লগতে ৰেডি টু পাব 5,300 টকাত খুব সুন্দৰকৈ লব পাৰিব এজুৰ হৈছে সেমি নুনি জোৰা ইয়াৰ দাম হ'ব 5,500 rupees লগতে ৰেডি টু পাব 5,500 টকাত খুব সুন্দৰকৈ লব পাৰিব এজুৰ হৈছে সেমি নুনি এজুৰ গেৰ কৰি খুবই ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 3,300 টকা লগতে ৰেডি টু পাব 3,300 rupees লব পাৰিব এজুৰ হৈছে সেমি নুনি এজুৰ গুটি হলবডি বুটা কৰা হৈছে হেভি কৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 7,900 rupees লগতে ৰেডি টু থাকিব এজুৰ হৈছে কটন নুনি ব্লেকত খুবই ধুনীয়া মৰম লগা এজুৰ লব পাৰিব 2300 টকা 2300 টকা খুব সুন্দৰকৈ ৰেডি টু পাব এজু হৈছে কটন নুনি এজু কিন্তু মেখেলাখন অকণমান ওপৰলৈকে ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব আৰু আমাৰ কাংকান ধেমাজি লাইভৰ যি সকলে জইন হৈ আছে প্লিজ আমাৰ লাইভটো শেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু পেজটো ফলো কৰি ৰাখিব এজুৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু থাকিব অনিতা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ 2300 টকা লব পাৰিব এজুৰ হৈছে কটন নুনি ইয়াতে সৰু সৰু বিন্দি বুটা কৰি খুবই ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 2400 টকা 2400 টকা খুব সুন্দৰকৈ ৰেডি টু পাব এজুৰ হৈছে কটন নুনি লেভেণ্ডাৰ কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু থাকিব 2300 টকাত খুব সুন্দৰকৈ লব পাৰিব এই কটন নুনি ধুনীয়া জোৰা অ' এজু 2500 টকাত লব পাৰিব মেখেলাখন অকণমান হেভি গৈ আছে এজুৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু থাকিব 2300 টকা লব পাৰিব ইভিবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ এখনো হৈছে কেঁচা পাটৰ চিংগল চাদৰ এখন লব পাৰিব 3,700 rupees মধুলেখা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ অনলাইন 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 কেচ অন ডেলিভাৰী হ'ব নেকি আপোনাৰ গুৱাহাটীৰ বাদে বেলেগ জেগাত কেচ অন ডেলিভাৰী নহ'ব অনলাইন পে'মেণ্ট কৰি ল'ব পাৰিব বা আৰু এখন হৈছে কেঁচা পাটৰ চিংগল চাদৰ এখন সৰু সৰু বিন্দি বুটা কৰা হৈছে 4,500 টকাত ল'ব পাৰিব আৰু এজোৰ হৈছে সেমি নুনি যোৰা এজোৰো গেৰ কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 3,800 rupees লগতে ৰেডি টু পাব 3,800 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজুৰ হৈছে কটন কেঁচা পাটৰ হোৱাইটৰ খুবেই ধুনীয়া মৰম লগা ইয়াৰ দাম হ'ব 3,600 টকা লগতে ৰেডি টু পাব 3,600 rupees খুব সুন্দৰকৈ ল'ব পাৰিব
এখন হৈছে পিয়ৰ টছৰ সিঙ্গল সাৰৰ এখন গেৰ কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 4700 ৰুপিস লগতে ৰেডিটোৱে পাব এজোৰ হৈছে কটন নুনি এজোৰা লব পাৰিব 2400 টকা 2400 টকাৰ খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি এজোৰা এজোৰ হৈছে কটন কেছাপাটৰ জোৰা এজোৰা লব পাৰিব 3300 ৰুপিস লগতে ৰেডিটোৱে পাব 3300 টকা খুব সুন্দৰকৈ লব পাৰিব এজো হৈছে কটন সিল্কৰ জোৰা ইয়াৰ দাম হ'ব 1800 টকা 1800 টকাৰ ৰেডিটোৱে থাকিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিটোৱে পাব আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাকিত হাউছৰ সন্মুখত ৰাজ হোটেলৰ কাষত আৰু এজোৰ হৈছে চেমি নুনি এজোৰ গোটেই হলব দি বুটা কৰা হৈছে ইয়াৰ দাম হ'ব 7900 ৰুপিস লগতে ৰেডিটোৱে থাকিব এজোৰ হৈছে কটন নুনি এজোৰ ল'ব পাৰিব 2300 টকা 2300 টকাৰ খুব সুন্দৰকৈ ৰেডিটোৱে পাব কটন নুনি খুবেই ধুনীয়া যোৰা 2300 টকাত ল'ব পাৰিব আৰু এজোৰ হৈছে পিয়ৰ এৰী জিৰা ইয়াতে লগতে চিলমাক থাকিব পিয়ৰ এৰী যোৰা ল'ব পাৰিব 7800 ৰুপিস এজোৰা কাপোৰ আপোনালোকে বহুবাৰ ধুই পিন্ধিব পাৰিব বা মেচিন ৱাশ কৰিলেও একো অসুবিধা নাপায় 7800 টকাত ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটোৱে থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি এজোৰা প্ৰিয়ংকী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে খুবেই সুন্দৰকৈ ৰেডিটোৱে থাকিব 2400 টকা ল'ব পাৰিব এই কটন নুনি এজোৰা এজোৰ হৈছে কটন নুনি ব্লেকৰ ৰাণী পিংক ফুল কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডিটোৱে থাকিব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিটোৱে থাকিব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ ৰাতিপুৱা দেখুৱা কটন নুনিখিনি খুব আনিলে এইখিনি ৰাতিপুৱা দেখুৱা হয় এজোৰ হৈছে কটন নুনি এজোৰ একেবাৰে লাইট স্কাই ব্লু কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 2300 টকা এজোৰ হৈছে কটন নুনি এজোৰ ল'ব পাৰিব 2500 টকা 2500 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি ধুনীয়া যোৰা এজোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 6900 ৰুপিছ লগতে ৰেডিটোৱে পাব 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা কষ্টিছৰ ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 7800 টকা লগতে ৰেডিটোৱে থাকিব শেৱালি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ ব্লু মিচিং ডিজাইনৰ চেমিনুনি কটন কেঁচাপাত বা পদ্মিনী কেঁচাপাত দেখা বলচোন ভিডিঅ' কল কৰি চাব পাৰিব ৰীতা বা এইটো হৈছে পিয়ৰ ডাইটছৰ 7800 টকাত ল'ব পাৰিব এখন হৈছে পিয়ৰ টছৰ চিংগুল চাদৰ এখন ল'ব পাৰিব 2600 ৰুপিজ এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 লগতে ৰেডিটোৱে থাকিব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত ল'ব পাৰিব গুৱাহাটীত ল'ব পাৰিব গুৱাহাটী বেলতলা ৱাইৰলেছ KFC অপজিটত এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডিটোৱে থাকিব এইযোৰ হৈছে কটন কেঁচাপাটৰ ইয়াৰ দাম হ'ব 3300 ৰুপিছ লগতে ৰেডিটোৱে পাব 3300 টকাত ল'ব পাৰিব এই কটন কেঁচাপাটৰ খুবেই ধুনীয়া যোৰা 3300 টকাৰ ৰেডিটোৱে থাকিব আৰু আমাৰ কাংকান ধেমাজিৰ পৰা প্ৰত্যেকযোৰ কাপোৰে ৰেডিটোৱে পাব কিন্তু গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা ৰেডিটোৱে নাথাকিব কাৰণ আমাৰ তাতে ট্ৰেইলাৰ ৰখা হোৱা নাই আৰু এইযোৰ হৈছে খাদীৰ কটনৰ যোৰা ইয়াৰ দাম হ'ব 2200 টকা 2200 টকাৰ খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব বন্দনা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ এইযোৰ হৈছে কটন কেঁচাপাটৰ বগলী ডিজাইন কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 3600 টকা এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা ইয়াৰ দাম হ'ব 2200 টকা 2200 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই পিয়ৰ কটনৰ খুবেই ধুনীয়া যোৰা আৰু এইযোৰ হৈছে খাদী কটন ইয়াৰ দাম হ'ব 2200 টকা 2200 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই খাদী কটনৰ খুবেই ধুনীয়া যোৰা
আৰু এইটা হৈছে সিঙ্গল ব্লাউজ রেডিমেড খুব ধুনিয়া কৰি বনাই থোৱা আছে এটো কিমান সাইজৰ হয় সাইজ নাই লিখা এটা তো নাই এটো আছে ৰ মা এইটো 34 সাইজৰ হ'ব ব্লেক কালাৰত আৰু পিছফালটো দেখাই দিম হাতটো কিন্তু থ্ৰী কোৱাৰ্টাৰ থাকিব পাছফালটো এইটো হ'ব 34 সাইজৰ ইয়াৰ দামটো মই পাহৰিছোঁ ল'ব বিচাৰিলে হোৱাটছএপতে মিলাই ল'ব লাগিব আৰু এইটো 30টো কিমান হ'ব জানো এইটো ঠিক মনত নাই লিখা আছে তো কেলে কৈ নাই এইটো 34 সাইজৰে হয় এইটো 36 সাইজৰ হ'ব 36 সাইজৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে রেডিমেড ব্লাউজ এইটো চাগে অকণমান দামটো বেছি হ'ব পিছফালটো কিন্তু বহুত ধুনীয়া হয় ইয়াতে পচন্দ হ'লে আপোনালোকে মাৰ্ক কৰি আমাৰ 700270708933 নম্বৰটো শ্বেয়াৰ কৰিব শ্যাম ডিজাইনৰ যোৰা হিচাপে পাইনে মেখেলা চাদৰৰ দাম জনাব আছে শ্যাম ডিজাইনৰ আমাৰ ফাৰ্ষ্ট যোৰা বনোৱা হৈছিলে মেখেলা চাদৰ 7300 পৰিব ৰিটাবা আৰু এতিয়া চিংগল চাদৰকে বনাই দিয়া হ'ল এইটো হৈছে চেমি নুনি ইয়াৰ দাম হ'ব 3800 টকা 32 সাইজৰ হ'ব নেকি পাপৰি অজন্তা বা 32 সাইজৰ নাই হেভি ৰেড কালাৰৰ যোৰা দেখাব আছে এখন হৈছে কটন কেঁচা পাটৰ চিংগল শাড়ী এখন ঘিচা আৰু এৰি সূতা ৱৰ্কত কৰা হৈছে খুবেই ধুনীয়াকৈ এখন শাড়ী ল'ব পাৰিব 5200 টকা আৰু এইযোৰ হৈছে কটন নুনিয়ে খুবেই ধুনীয়াকৈ বনোৱা হৈছে এইযোৰা ল'ব পাৰিব 2500 টকা 2500 টকাৰ খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই খাদী কটনৰ খুবেই ধুনীয়া যোৰা এই খাদীটো ৰাতিপুৱা দেখাইছোঁ এখন হৈছে পিয়ৰ টছৰ চিংগল চাদৰ এখন ল'ব পাৰিব 3600 টকা এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 4500 ৰুপিজ লগতে ৰেডিটোৱে থাকিব 4500 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডিটোৱে থাকিব 3300 ৰুপিজত ল'ব পাৰিব পাৰ্পল কালাৰৰ বগলি ডিজাইনযোৰ কিমান দাম কৈছিলে সেইযোৰ পাৰ্পল একচুৱেলি নহয় নেকি অলপ ব্লু এনেকুৱা পাৰ্পল এনেকুৱাতে হয় চাগে সংগীতা বা সেইযোৰ 3600 হয় মণিকা বা গুড ইভিনিং এইযোৰ হৈছে পিয়ৰ নুনি 4500 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা 3300 ৰুপিজৰ ৰেডিটোৱে পাব এই কটন কেঁচা পাটৰ খুবেই ধুনীয়া যোৰা আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাকিট হাউছৰ সন্মুখৰ লাষ্ট হোটেলৰ কাষত হোৱাটছএপৰ নম্বৰটো দিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 700270708933 এইযোৰ হৈছে কটন উনি 2400 টকাৰ ৰেডিটোৱে থাকিব কিবা যদি ভাল লাগিছে আমাৰ 700270708933 নম্বৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইযোৰ হৈছে কটন কেঁচা পাটৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে 3600 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে 2200 টকাৰ ৰেডিটোৱে থাকিব 2200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডিটোৱে পাব 1800 টকাৰ খুব সুন্দৰকৈ ল'ব পাৰিব এইযোৰ ৰাতিপুৱা দেখাইছোঁ নহয় সেইযোৰ আৰু এইযোৰ হৈছে কটন উনি হোৱাইটত ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডিটোৱে থাকিব জোনালী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ আৰু এইখন হৈছে বটল গ্ৰীণ কালাৰৰ কটন চিল্কৰ চিংগল চাদৰ এখন চাদৰ ল'ব পাৰিব 1150 টকা লগতে ৰেডিটোৱে থাকিব এখনো হৈছে চিংগল চাদৰ কটন চিল্কৰ 1150 টকাৰ ৰেডিটোৱে পাব এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 3300 টকা এইযোৰ হৈছে আপুনি অকণমান ওচৰলৈ আহি দিয়ক এইযোৰ হৈছে চেমি নুনি যোৰা এইযোৰা ল'ব পাৰিব 3800 ৰুপিজ লগতে ৰেডিটোৱে পাব 3800 টকাত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 4500 ৰুপিজ লগতে ৰেডিটোৱে থাকিব 4500 টকাত ল'ব পাৰিব এই পদ্মিনী কটনৰ খুবেই ধুনীয়া যোৰা 4500 টকাৰ ৰেডিটোৱে পাব এইযোৰ হৈছে চেমি নুনি যোৰা ইয়াৰ দাম হ'ব 5500 টকা লগতে ৰেডিটোৱে থাকিব
5500 rupees or khub sundor koi labo paribo semi lune dhuniya jura eto thode na ejura hoyse cotton nuni iar dam hobo 2500 taka logote ready dibe pabo 2500 taka khub sundor koi labo paribo black blouse tur price kobosun bor dhuniya kapur hini apuni jitu pasand koise hetu mark kori amar 700 number tu di dibo tate apunak janai dia hobo price tu eju hoyse cotton nuni ejura labo paribo 2400 taka 2400 taka khub sundor koi ready dibe thakibo ei cotton nuni dhuniya jura আমার ভিডিও কল নাম্বার হইছে 9678284538 এই নাম্বারটোত ভিডিও কল কৰি চাব পাৰিব যিকোনো কাপোৰে এজো হইছে সাদৰখন কটন কেছা পাটৰ মেখেলাখন টছ আৰু ব্লাউজটো টছৰে হ'ব ব্লাউজটো আছে নাই অ এজো অকণমান কিবাৰ কম হ'ব দেই আৰু এজো হইছে Your cotton or jura, Israel Labo Paribo, at his cotoka, Kofundor Guru, ready to your papa, pure cotton or jura. Aru Ezu Hoise, pure tosso jura, Yadam Hobo, 7500 rupees, Labote, ready to your papa, Hataza, Pascotoka, Labo Paribo, a pure tosso, Kubetunia jura. Econiki, Econoise, cotton silk or single saddle, Econsado, Labo Paribo, Ikaroko, Consastoka. 1150 rupees of Labo Paribo. Ezu hoise pure white tosor jura, yar dam hobo hataza at kotoka, logote ready to kibo. 7800 rupees of Labo Paribo. Ezu hoise pure tosor jura, yar dam hobo 6900 rupees, logote ready to kibo. Soheza no kotoka, Labo Paribo, a pure tosor jura. আৰু এজৰ হৈছে পিয়ৰ টছৰ জুৰা এজৰ পখিলা ডিজাইন কৰি বনোৱা হৈছে সেল বৰ্ডাৰটো ইয়াৰ দাম হ'ব 7800 টকা লগতে ৰেডিটোৱে থাকিব 7800 ৰুপিছত লব পাৰিব এজৰ হৈছে পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 7800 টকা লগতে ৰেডিটোৱে থাকিব 7800 টকাৰ খুব সুন্দৰ কৰি ৰেডিটোৱে পাব এজুৰ হৈছে পিয়ৰ হোৱাইট টছৰ এজুৰ কষ্টিছৰ ডিজাইন কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 7800 ৰুপিছ লগতে ৰেডি গ্ৰে থাকিব 7800 টকাত লব পাৰিব এজুৰ হৈছে পিয়ৰ হোৱাইট টছৰ মাল্টি কালৰ ফুল কৰি খুব সুন্দৰ কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 13700 ৰুপিছ লগতে ৰেডি গ্ৰে পাব 13700 টকাত লব পাৰিব এই পিয়ৰ টছৰ জুৰা এজুৰ হৈছে পিয়ৰ টছৰ জুৰা এজু হৈছে ৰেশমী পাটৰ একেবাৰে লাইট ৱেল ইয়াতে ডিএমসি ৱৰ্ক কৰি খুব ধুনিয়া কৰি বনোৱা হৈছে এই ৰেশমী পাটৰ জুৰা লব পাৰিব 10500 টকা 10500 ৰুপিছৰ ৰেডি টু পাব এজুৰ হৈছে কটন কেছা পাটৰ জুৰা ইয়াৰ দাম হ'ব 3900 ৰুপিছ লগতে ৰেডি টু থাকিব 3900 টকা লব পাৰিব বগলি ডিজাইন জুৰ মৰলম লাইফ হেক হলে ফটো এখন পঠাবচোন মই বুকিং কৰি ঠিক আছে সংগীতাবা এজুৰ হৈছে কটন কেঁচা পাটৰ জোৰা এজুৰ লব পাৰিব 3300 টকা এই গ্ৰীন জোৰ দেখালো 3300 টকাত লব পাৰিব হেজু দেখালো 3300 টকাত খুব সুন্দৰকৈ ৰেডি টু পাব এই কটন কেঁচা পাটৰ খুব ধুনীয়া জোৰা এজু হৈছে পদ্মিনী কটনৰ ব্লেকত এজু লব পাৰিব 3300 ৰুপিছ 3300 টকাৰ ৰেডি টু থাকিব মোৰ কাপোৰযোৰ পোৱাই নাইছোন কেতিয়া অৰ্ডাৰ কৰিছিলে বাৰু কেতিয়াবা আপোনাৰ এসপ্তাহ ভিতৰতে পাই যায় কেতিয়াবা দেৰিও হয় আৰু আজিকালি কি হৈছে ডেটি ডিচিবিলাকে বহুত দেৰি দেৰি কৰি দিছে কিয় নাজানো বহুতো পাৰ্চেল কেতিয়াবা তিনিদিনতে পায় কেতিয়াবা এসপ্তাহ বেছি হয় এনেকুৱা হৈ গৈছে আজিতো চানডে গতিকে খবৰ ল'বলৈ ডিটি ডিচিত অকণমান অসুবিধা হ'ব বন্ধ থাকে যে গতিকে কাইলৈ খবৰ লৈ দিম আপুনি প্লিজ হোৱাটছএপত দি দিবচোন আৰু এখন হৈছে পদ্মিনী কটনৰ গেৰ' চিংগল চাদৰ এখন ল'ব পাৰিব 1700 টকা এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2500 টকা 2500 টকা খুব সুন্দৰকৈ ৰেডি টু পাব এই কটন নুনি খুবেই ধুনীয়া যোৰা আৰু এজুৰ হৈছে কটন নুনি এজুৰ লব পাৰিব 2500 টকা 2500 টকাৰ খুব সুন্দৰকৈ ৰেডি টু পাব এই কটন নুনি খুব ধুনীয়া যোৰা 2500 টকাৰ ৰেডি টু থাকিব আৰু আমাৰ সন্ধিয়া লাইফটো ইমানতে সামৰিছো অহা কালিলৈ পুনৰ লগ পাম